নমস্কাৰ বন্ধুসকল, আসামিজ হেলথ কেয়ারত আপোনালোক সকলোকে আকৌ এবাৰ স্বাগতম জানাইছো। বন্ধুসকল, নারিকলৰ পানী বা ডাবৰ পানী কিমান উপকাৰী জানেনে? নারিকলৰ পানীত 46% কেলোরি, পটেশিয়াম, ভিটামিন, মিনাৰেল, কাৰ্বহাইড্ৰেট, প্ৰটিন এইবোৰৰ উপৰিও আৰু বহুতো পুষ্টিগুণ আছে। নারিকলৰ পানীত এণ্টি অক্সিডেণ্ট থাকে যি আমাৰ শৰীৰৰ কোষবোৰক ক্ষতি হোৱাৰ পৰা সুৰক্ষা দিয়ে। তো বন্ধুসকল, ডাবৰ পানীৰ বিভিন্ন পুষ্টিগুণ আৰু উপকাৰী গুণসমূহ চোৱাৰ আগতে ভিডিওটো প্ৰথমতে এটা লাইক কৰি দিয়ক, আৰু পিছত যদি ভিডিঅ'টো বেয়া লাগে তেতিয়াহ'লে ডিছলাইকো মাৰিব পাৰে। আৰু যদি চেনেলটো এতিয়ালৈ ছাবস্ক্রাইব কৰা নাই তেতিয়াহ'লে এতিয়াই ছাবস্ক্রাইব কৰি লওক। তো বলক ভিডিঅ'টো ষ্টাৰ্ট কৰোঁ। লিভাৰ সক্ৰিয় কৰিবলৈ, ডায়েবেটিছ, কলেষ্টৰল, ৰক্তচাপ নিয়ন্ত্ৰণ কৰিবলৈ, পুৰুষৰ স্পাৰ্ম কাউণ্ট আৰু শুক্ৰকিত সক্ৰিয় স্বাস্থ্যৱান কৰাত ডাবৰ পানীৰ তুলনা নাই। ডাব নাৰিকলৰ পানীত থকা ইলেক্ট্ৰলাইটছ, ভিটামিন চি, এণ্টি অক্সিডেণ্ট আৰু এছেঞ্চিয়েল নিউট্ৰিয়েণ্টছে আপোনাৰ ডায়েবেটিছ, কলেষ্টৰল, ৰক্তচাপ নিয়ন্ত্ৰণ কৰাৰ লগতে লিভাৰ সুস্থ, সবল আৰু সক্ৰিয় কৰে। সেয়েহে প্ৰতিদিন এটা নাৰিকলৰ পানী পান কৰাটো আপোনাৰ কাৰণে নিতান্তই প্ৰয়োজনীয়। প্ৰসূতি মাতৃৰ বাবেও ই বহুত উপকাৰী। পুৰুষৰ স্পাৰ্ম কোৱালিটি আৰু কোৱান্টিটি বৃদ্ধি কৰাত সহায় কৰে। ঔষধ সেৱনৰ ফলত শৰীৰত জমা হোৱা বিষাক্ত পদাৰ্থ নিষ্কাশন কৰে। চিকিৎসকৰ পৰামৰ্শ নোলোৱাকৈও যিকোনো সুস্থ আৰু অসুস্থ ব্যক্তিয়ে ডাবৰ পানী সেৱন কৰিব পাৰে। পুৰুষ, মহিলা, শিশু, বৃদ্ধ, ৰোগী, নিৰোগী প্ৰতিজন ব্যক্তিৰ বাবেই ই অমৃতৰ নিচিনা। ই প্ৰাকৃতিকভাৱেই ষ্টেৰিয়লাইজড আৰু পৌষ্টিক গুণসম্পন্ন। প্ৰাকৃতিকভাৱে ই পটেছিয়াম আৰু ক্লৰিন সমৃদ্ধ। টাইফয়েড, বসন্ত, কলাইটিছ, ডিচেণ্টেৰী, অতিসাৰ বা ডায়েৰিয়া, ডিফথেৰিয়া আদি ৰোগীৰ বাবেও ডাবৰ পানী বহুত উপকাৰী। ডাবৰ পানীৰ ঔষধি গুণবোৰ হ'ল, ই আমাৰ উচ্চ ৰক্তচাপ নিয়ন্ত্ৰণ কৰে। পুৱা গধূলি 300 মিলিলিটাৰ ডাবৰ পানী খাব পাৰিলেই অতি সোনকালে উচ্চ ৰক্তচাপ নিয়ন্ত্ৰণত আহিব। নাম্বাৰ 2, ডায়েবেটিছ নিয়ন্ত্ৰণ কৰে। ডাবৰ পানীয়ে ডায়েবেটিছ নিয়ন্ত্ৰণ কৰাৰ লগতে অক্সিডেটিভ ষ্ট্ৰেছো নিয়ন্ত্ৰণ কৰে। নাম্বাৰ 3, ডিহাইড্ৰেশ্যন দূৰ কৰে। গ্ৰহণী, ডায়েৰিয়া ৰোগীৰ ক্ষেত্ৰত ই ORSতকৈ অধিক শক্তিশালী আৰু লাভজনকভাৱে কাম কৰে। পেটৰ বাবে ই অমৃতৰ নিচিনাই। নাম্বাৰ 4, লিভাৰক সুৰক্ষা দিয়ে। ইয়াৰ এণ্টি অক্সিডেণ্টে লিভাৰক ক্ষতি হোৱাৰ পৰা ৰক্ষা কৰে আৰু লিভাৰৰ ডেমেজ চেল পুনৰ নিৰ্মাণ কৰে। নাম্বাৰ 5, কলেষ্টৰল নিয়ন্ত্ৰণ কৰে। ডাবৰ পানীয়ে শৰীৰৰ ভাল কলেষ্টৰল বৃদ্ধি কৰে আৰু বেয়া কলেষ্টৰলৰ মাত্ৰা কমাই দিয়ে আৰু পেচাবৰ যোগেদি ওলাই দিয়ে। নাম্বাৰ 6, গৰ্ভাৱস্থাত ডাবৰ পানীয়ে শৰীৰক হাইড্ৰেট কৰি ৰাখে আৰু পুষ্টি যোগান ধৰে। ওজন কমোৱাতো সহায় কৰে। ডাবৰ পানীত কম কেলৰি আৰু শূন্য কলেষ্টৰল থকাৰ বাবে ওজন কমোৱাত সহায় কৰে। নাম্বাৰ 7, স্পাৰ্ম কাউণ্ট বৃদ্ধি কৰে। নিয়মিত ডাবৰ পানী খালে পুৰুষৰ শুক্ৰকিত বাঢ়ে আৰু শুক্ৰকিত স্বাস্থ্যৱান হয়। নাম্বাৰ 8, ডাবৰ পানীয়ে মূত্ৰ সম্বন্ধীয় যিকোনো ৰোগ নিৰাময় কৰে। নিয়মীয়াকৈ নিতৌ এটা ডাবৰ পানী খাব পাৰিলে কিডনি ষ্টোন ভাঙি পেচাবৰ লগত ওলাই যায়। নাম্বাৰ 9, ডিহাইড্ৰেশ্যন দূৰ কৰে। জ্বৰ, ডায়েৰিয়া আদি হ'লে ডিহাইড্ৰেশ্যনৰ পৰা বাচিবলৈ শিশুক 2 চামুচকৈ 10 মিনিটৰ মূৰে মূৰে আৰু প্ৰাপ্তবয়স্কক এটা সম্পূৰ্ণ ডাবৰ পানী মাজে মাজে খুৱাব পাৰি। নাম্বাৰ 10, শিশুৰ বমি আৰু গুড়াকৃমি দূৰ কৰে। শিশুৰ বমি বমি ভাৱ হ'লে বা গুড়াকৃমি হ'লে নেমুৰ ৰসৰ লগত মিহলোৱা ডাবৰ পানী 2 চামুচকৈ 10 মিনিটৰ মূৰে মূৰে খুৱালে আৰোগ্য হয়। তো বন্ধুসকল, আজিলৈ ইমানেই। আশা কৰোঁ ভিডিঅ'টো আপোনাৰ কাৰণে উপকাৰী হ'ব, আৰু যদি ভিডিঅ'টো ভাল লাগিছে তেতিয়াহ'লে এটা লাইক কৰি দিব, আৰু যদি চেনেলটো এতিয়াও ছাবস্ক্রাইব কৰা নাই তেতিয়াহ'লে ভিডিঅ' তল থকা ৰঙা ছাবস্ক্রাইব বাটনত ক্লিক কৰি চেনেলটো এতিয়াই ছাবস্ক্রাইব কৰি লওক। তো আকৌ লগ পাম নেক্সট ভিডিঅ'ৰ সৈতে। তেতিয়ালৈ ষ্টে ব্লেছড, ষ্টে হেল্ডি।